গতিকে আপোনালোকে দেখা পাইছে বাইকেৰে মানে মৰণা মাৰি আছে আমাৰ গাঁৱলীয়া ভাষা হৈছে মাৰণ মাৰা। আমি মাৰণ মাৰোঁ আপোনাৰ গৰু ট্ৰেক্টৰ এনেকৈ মাৰোঁ আৰু, কিন্তু ইয়াত আমাৰ ভিন্দৱে কি মাৰিছে বাইকেৰে মাৰি আছে। অকল মই মাৰিছোঁ আৰু ফাৰ্ষ্ট অভিজ্ঞতা লওক, গতিকে আপোনালোকে চাই থাকক। গতিকে অকণমান ফাৰ্ষ্ট অভিজ্ঞতা লওক, ধেমাজিত আহি পেলাই বাইকেৰে মৰণা মাৰিম এতিয়া, আপোনালোকে চাই থাকক আৰু কোনে কোনে বাইকেৰে মাৰি পাইছে মৰণা মাৰি পাইছে কমেণ্ট কৰি দিব। বঢ়িয়া বঢ়িয়া, ভাল অভিজ্ঞতা, ভাল অভিজ্ঞতা, সঁচাই ভাল লাগিছে। গতিকে লাগি দিয়া অলপ ঠেক হৈছে নেকি, মিন্ট অলপ ঠেক হৈছে নেকি, গতিকে সঁচাকৈ বহুত ভাল লাগিছে। আৰু ধেমাজিত আহি এটা বাইকেৰে মৰণ মাৰিলোঁ, ভিন্দক মানে ভাল লাগিব। কিমান সময় লাগে এনেকৈ মাৰিলে? এইটো আধভাৰমান মাৰোঁতে 600 মিটাৰ ঘূৰিলে হৈ যায়। 600 মিটাৰ মানে গৰু গৰু ব্যৱহাৰ নহয় নেকি? গৰু ব্যৱহাৰ হয়, এইটো সস্তা হয়, এইটো সস্তা হয়। 600 মিটাৰ চলিলে এটা মনা হয়, মানে ইয়াত আপোনাৰ চলিলে 148 মানে 148 মিটাৰ চলিলে ন? এতিয়া হেৰি চলিছে, 200 মিটাৰ চলিছে, 200 মিটাৰ চলিছে। ইয়াত মানে তেলটো ইমান দাম, কিন্তু গৰু কিয় ব্যৱহাৰ নকৰে? হেৰি গৰুতকৈ সস্তা হয়, সস্তা হয়। 600 মিটাৰ চলিলে কিমান তেল লাগিব? নালাগেতো, এতিয়া বেয়াকৈ এইটো 50 কিলোমিটাৰ দিয়ে। ইয়াত মানে ধেমাজিত মানে প্ৰত্যেকে এনেকৈ মাৰি নামাৰে, মাৰিব চবে আইডিয়া লাগিব, জানিব লাগিব। গতিকে বহুত ভাল লাগে। আৰু ধেমাজিত আৰু কিছুমান মিঠা অভিজ্ঞতা আছে, আমি দেখুৱাই থাকিম। এবাৰ ফিণ্ড গেট আছে, মোৰ ভাগৰ লাগি গৈছে, মোৰ অভিজ্ঞতা নাই, এনেই চিধা চিধি যাব পাৰোঁ, এনেকৈ মানে ঘূৰি থকা ইমান অভিজ্ঞতা নাই। আৰু 1 নম্বৰ গেট লাগে, ঘূৰিব লাগিব, 2 নম্বৰ লাগে। লাষ্ট গতিকে ভাল লাগিল, যদি আপোনালোকে ভাল লাগে যিমান পাৰে শ্বেয়াৰ কৰি দিব, যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।